could be us. So back to what I was saying. Could be us. Hi, hello, namaskar, and welcome back to your YouTube channel, Assam Information. So, today I am Assam Information. I am going to talk about a new topic. Because today, we are going to talk about Assam Information. We are going to talk about a channel where we are going to get information. So, today I am going to talk about a wedding hall. The name is Kalpana, Bibah, Bhawan. So, today we are going to talk about what we are going to see. Because today is BR season. I see. We are going to get some. So, this is totally yes. So, today we are going to enjoy the holiday time. Then, we are going to talk about what we are going to see. See, I am. অফিসৰ মত যাম দাদা লগত কথা পাতিম কেনেকুৱা ধৰণৰ কি কি মানে বিশেষ আছে ইয়াতে আপোনালোকে খানাৰ পৰা ডেকৰেশ্যনৰ পৰা গোটেইখিনি আপোনালোকে জাগা নাথাকিলে একো কেচ নাই আপোনালোকে ইয়াতে আহিব আহি কিনে গোটেইখিনি পাই যাব তো যদি আপোনালোকে বিচাৰে জলদি জলদি আহিব আহি কিনে আপোনালোকে ইয়াৰ পৰা নিজে নিজে লৈ যাব তো যিদৰে আপোনালোকে কৈছিলোঁ যে মোৰ হৈতে আছে বিমল দা তো বিমল দা আপোনালোকৰ ইয়াতে কেনেকুৱা ধৰণৰ কি কি আছে মানে আজি বিশেষ তো সেইখিনি আমি চাও বিচাৰোঁ আপুনি কৰ পৰা ষ্টাৰ্ট কৰিব আজি আমাৰ অসম হোম অসম খেলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ প্ৰথম আজি আমাৰ ৰিসেপশন চলি আছে আমাৰ নিজৰ খানা কেটারিং চলি আছে আপোনাৰ আমাৰ ইয়াতে আপোনাৰ ডেকোৰেশনৰ পৰা কেটারিং লৈকে সকলোখিনি সুবিধা পোৱা যায় গুটেখিনি আপোনালোকে দি দিয়ে প্ৰভাইড কৰে আৰু কিছমানে ধৰি লওক খানাটো যদি এক্সট্ৰা কে লব বিচাৰে সেইখিনি লব পাৰে সেইখিনিও আমাৰ আচ্ছা যদি আপোনালোকে যদি খানাটো যদি নালাগে অকল জায়গাখিনি যদি লাগে তো অকল জায়গাখিনি লব পাৰে তেনেকুৱা মানে অফিচ পাৰে আৰু বাকী এই ডেকোৰেশনখিনি সেম থাকিব নে মানে ডেকোৰেশন আপোনাৰ নিজৰ নিজৰ কথা তেওঁলোকে যিটো চয়েছ কৰিব আমি হে মতে আমি মানে আপোনালোকৰ বেলেগ বেলেগ টাইপৰ মানে আছে হয় আচ্ছা তো বলক আমি এতিয়া ভিতৰলৈ গৈ কিনে আৰম্ভ কৰোঁ আপোনালোকে দেখাই আছো আজি কেনেকুৱা ধৰণৰ কি কি আছে আহক আৰু বাকী আপোনালোকৰ প্ৰাইচখিনি ৰেটখিনি গোটেইখিনি আপোনালোক জনাম ভিডিঅ'টো একদম স্কিপ নকৰিব একদম শেষলৈ চাই থাকক কাৰণ প্ৰাইচটো আপোনালোকে জনাৰ খুবেই দৰকাৰ কাৰণ যিহেতু আপোনালোকক কৈছিলোৱে যে জাগা আপোনালোকে নাথাকিব পাৰে কিন্তু ইয়াতে আপোনালোকে আহি কিনে বিয়া চিয়া গোটেইখিনি কৰিব পাৰিব টোটেলি আহক ইয়াতে আহি কিনে প্ৰাইচখিনি গোটেইখিনি জনাই আছোঁ ভিতৰত দেখাই আছোঁ এইটো চব চাইকেল এখন আছে চলাম বুলি ভাবি আছোঁ এইখন লৈয়ে যাওঁ নেকি তো এবাৰ আপোনালোকে চাই লব পাৰিব ইয়াতে আপোনালোকৰ বহা ঠাইখিনি আছে ভালেখিনি স্পেচ আছে তো যদি আপোনালোকে লম বুলি ভাবিছে তো এবাৰ আপোনালোকে কণ্টেক্ট কৰিলে আপোনালোকে গম পাব তো চাৰিওপিনে বহুতখিনি স্পেচ আছে আৰু লগতে ইয়াত আপোনালোকৰ কফি চেণ্টাৰ বা আৰু যদি কিবা বেলেগ দিব বিচাৰে সেইখিনিও দিব পাৰে ছাইডত তো এবাৰ আপোনালোকে স্পেচখিনি চাই লওক আৰু ইয়াতে দৰা আৰু কইনা ডেকৰেশ্যনখিনি ভালেখিনি সজাইছে তো এবাৰ চাই লওক আপোনালোকে তো যিহেতু আপোনালোকক কৈছিলোঁয়ে যে এটা সৰুকৈ আপোনালোকক ৰিভিউ দিম তো মোৰ সৈতে আছে দৰাৰ বায়েক আৰু দৰাৰ খুৰীয়েক হয়নে তো আপোনালোকে ইয়াৰে ডেকৰেশ্যনখিনি আৰু খানা কেনেকুৱা পালে ইয়াৰে ডেকৰেশ্যনখিনি বৰ ভালে হৈছে আমাৰ ছেটিসফেকচনৰ নিচিনা আমি যেনেকৈ কৈছিলোঁ মানে আপোনালোকে যেনেকৈ ৰিকুৱাৰমেণ্ট কৰিছিলে সেইদৰে দি দিছে আচ্ছা আৰু খানাখিনি কেনেকুৱা খানা এতিয়ালৈকে ষ্টাৰ্টাৰ্ছ ভালে পাইছোঁ আৰু খোৱাটো মানুহবিলাকক বেষ্টো সুধিছোঁ যিহেতু তেওঁলোকে ভাল পাইছে বুলি কৈছে তো সেইটো আমি ৰিভিউ আপোনালোকক দেখাম তো ভিতৰত যাই কিনে এতিয়া আমি গোটেইখিনি যিহেতু আমি সকলোৱে গম পাওঁ বিয়া বুলিলে খানা তো আমি মেইন পাৰ্টত আহি গৈছোঁ খানা তো আপোনালোক দেখাম ইয়াতে কেনেকুৱা ধৰণৰ কি কি খানা এভেইলেবল আছে তো সেইটো আপোনালোকক বেচিকেলি মানে আপোনালোক নিজৰ ওপৰত ডিপেণ্ড কৰে কেনেকুৱা ধৰণৰ কি কি খানা আপোনালোকে দিব বিচাৰিছে তো আজি আমি চাই লওঁ আৰু খানাত আমি টেষ্ট কৰি চাম কেনেকুৱা হয় আহক দেখাই আছোঁ তো পোনপ্ৰথমে আপোনালোকক ইয়াতে দেখাম তাৰপৰা যিটো ডেকৰেশ্যন কৰিছে ডেকৰেশ্যনখিনি বহুতেই ভাল লাগিছে তো এবাৰ চাই ল'ব পাৰিব এইখিনি আমি এটা চাই লওক খানা কি কি আছে তো আপোনালোকক দেখাই আছো আমি খানাখিনি চাই লওক কেনেকুৱা ধৰণৰ কি কি আছে তো দেখাব বিচাৰিছোঁ ষ্টাৰ্টিং আপোনালোকৰ ধনিয়া চাটনিৰ পৰা আৰম্ভ কৰি তাৰপিছত আপোনালোকে যি যি বিচাৰে তো গোটেইখিনি পাই যাব তো সেইটো ডিপেণ্ড কৰে আপোনালোকৰ নিজৰ ওপৰত আপোনালোকে কি কি দিব বিচাৰিছে তথাপিতো আপোনালোক এবাৰ ক'ব বিচাৰিছোঁ তো ইয়াতে আপোনালোকৰ নান আছে তাৰপিছত প্লেন ৰাইচ আছে তাৰপিছত লগতে আপোনালোকৰ পোলাও আছে পনীৰ আছে তাৰপিছত ফিছ কাৰী আছে চিকেন কাৰী আছে তো গোটেইখিনি আপোনালোকৰ ইয়াতে এভেইলেবল আছে তো আপোনালোকৰ সেইটো আপোনালোকৰ নিজৰ ওপৰত ডিপেণ্ড কৰে আপোনালোকে কি কি খানা দিব বিচাৰিছে তো যদি আপোনালোকে বেলেগ টাইপৰ যদি কিবা খানা দিব বিচাৰিছে তো সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা তো ইয়াতে যিখিনি আছে তো সেইখিনি আপোনালোকক দেখাই দিছোঁ তো এবাৰ আপোনালোকে চাই ল'ব তো এবাৰ চাই লওক
তো বলক, আমি এতিয়া কিচেনত দুটামান শ্বট দেখাওঁ আপোনালোকক। ইয়াতে পকোড়া ভাজি আছে আৰু লগতে আপোনালোকক নান কেনেকৈ বনায় সেইটো দেখাই আছোঁ। সেইটো আপোনালোকৰ অলপমান শ্বট এটা লৈছোঁ, তো সেইটো আপোনালোকে চাই কেনে অলপমান মজা লৈ লওক। তো ওপৰত চাওক কি ধুনীয়াকৈ দি কেনে এনেকৈ ঘূৰাই কেনে, তো এই বস্তুটো যিটো মজা লাগে চাই পেলাই, তো আপোনালোকে এবাৰ চাই লওক। আপোনালোকক ইমান সময় যিখিনি দেখালো সেইখিনি আছিল বিয়াৰ পাৰ্ট। তো বিয়াৰ লগতে দাদাহঁতৰ আৰু অলপমান এক্সট্ৰা কিবা আছে, তো দাদা সেইখিনি আমাৰ বিয়াৰ্চক কৈ দিলে ভাল আছিলে। আমাৰ ওপৰত আমি এতিয়া যলৈ গৈ আছোঁ তাতে আমাৰ হোম যজ্ঞ আৰু বিয়াৰ সম্পূৰ্ণ গোটেই কামখিনি, হোম চৰা জেগা গোটেইবিলাক তাতে আছে। আৰু লগতে আপোনাৰ এক্সট্ৰাকৈ যদি আপোনাৰ আলহী থাকিব পৰা আমাৰ গেষ্ট হাউচো তাৰ লগতে ব্যৱস্থা আছে। তো আপোনালোক গেষ্ট ৰুমো দেখাইছোঁ, বাকী ফ্ৰী স্পেচ যিখিনি দাদা ক'লে সেইখিনিও দেখাইছোঁ। আহক, গেষ্ট হাউচ আৰু ফ্ৰী স্পেচ গোটেইবিলাক এইখিনি দেখাই লওক। তো আমি পোনপ্ৰথমে সেই স্পেচখিনি চাই লওঁ, দেখাই আছোঁ। তো ইয়াতে বহুত ডাঙৰ স্পেচ হয়। ইয়াতে আপোনালোকে এইখিনি ই কৰাৰ পিছতো ইয়াতে আপোনালোকৰ বহুতকেইখন চকী লগতে বহুত মানুহ ইয়াতে মানে দুই যাব আৰামছে। তো সেইখিনি আপোনালোকে চাই ল'ব পাৰিব। তো এইখিনি যদি আপোনালোকে যদি এক্সট্ৰা যদি কিবা ডেকৰেশ্যন যদি দিব বিচাৰে তো দিব পাৰিবনে? নিশ্চয়, ইয়াৰ উপৰিও তো ইয়াৰ উপৰিও যদি আপোনালোকে কিবা যদি এক্সট্ৰা যদি ডেকৰেশ্যন দিব বিচাৰে তো এইখিনি আপোনালোকে দিব পাৰিব। ধুনীয়া জেগা হয়, আপোনালোকে এবাৰ আহি কিনে ইয়াতে ভিজিট কৰি গ'লে নিশ্চয় গম পাব। তো যদি আপোনালোকৰ ঘৰত যদি ভাবিছে যে ফ্ৰী স্পেচ নাই তো আহি কিনে ইয়াতে এবাৰ কণ্টেক্ট কৰি গ'লে হ'ল। বাকী প্ৰাইচখিনি আমি তলত যাই কিনে দাদাৰ লগত গোটেইখিনি কথা পাতিম, কেনেকুৱা ধৰণৰ কি কি ৰেট ক'ত কেনেকুৱা ধৰণৰ কি কি গোটেইখিনি ডিটেইলছ আপোনালোকক দিম। তো এতিয়া আমি গেষ্ট হাউচ চাই লওক, গেষ্ট হাউচৰ ৰুমটো কেনেকুৱা ধৰণৰ কি কি ফেচিলিটি আছে গোটেইখিনি দেখাই আছোঁ। গেষ্ট হাউচ দেখাইছোঁ। তো বিছনা এখন আছে, তো এইখনটো জৰুৰী হয় জানেই। আৰু লগতে ইয়াতে আপোনালোকে নিজৰ ফেচো চাব পাৰিব, আইনা আছে আৰু ইয়াতে নিজৰ বস্তুখিনি ৰাখিব পাৰিব। বাকী এইটো এটাচ বাথৰুম হয়, বাকী এইখিনি ফেচিলিটি আপোনালোকে ধুনীয়াকৈ পাই যাব। যদি ইয়াতে আহি কিনে ৰাতি থাকিম বুলি আহিছে তো আৰামছে আহি কিনে ইয়াতে সেইখিনিও কৰিব পাৰিব। কিছুমানে হয়তো দূৰত থাকে তো যোৱাতে অলপমান প্ৰব্লেম হ'ব পাৰে ৰাতিকৈ, তো ইয়াতে আপোনালোকে সেইখিনি ফেচিলিটি পাই আছে। তো এবাৰ আহক, আহি কিনে চাই গ'লে হ'ল আৰু। কল্পনা বিয়া ভৱন এটি পুৰণা বিয়া ভৱন, 2003 চনতে ইষ্টাব্লিছ হৈছে আৰু ইয়াৰ লোকেলিটি হিচাপত একদম বাছ ষ্টেণ্ডৰ ওচৰতে। আচ্ছা, আৰু ইয়াতে মিনিমাম প্ৰাইচতে আমাৰ বিয়া ভৱনটো চলি আছে। এতিয়াও বিয়া ভৱনটোৰ প্ৰাইচ আমাৰ 40-50ৰ ভিতৰত। আৰু এচি আছে, নন এচিও আছে। ইয়াতে আমাৰ কেটাৰিং ছিষ্টেম, নিজৰ কেটাৰিঙো হয় আৰু পাৰ্টি বিচাৰিলে পাৰ্টি নিজেও কেটাৰিং ইয়াত কৰিব পাৰে। আচ্ছা, যদি কেটাৰিং কৰে তেতিয়া মিনিমাম পেক হিচাপত আমাৰ 200 মানুহ হ'ব লাগে আৰু 200 মানুহ ওপৰ হ'লে আমি মিনিমাম 600 অনৱাৰ্ডছৰ পৰা মেনুৰ ওপৰত ডিপেণ্ড কৰিবলৈ আমাৰ প্ৰাইচটো ডিপেণ্ড কৰা যায়। আৰু বাকী ইয়াতে গোটেইখিনি ফেচিলিটি আছে যিখিনি পোৱা যায়। ইয়াতে হিচাপে বাচন বৰ্তনখিনি পোৱা যায়, পানী জেনেৰেটৰ ফিল্টাৰ পানী, আমাৰ ফিল্টাৰ পানী পোৱা যাব, জেনেৰেটৰো ফেচিলিটি আছে, কাৰেণ্ট আছে, চেয়াৰ টেবুল গোটেইখিনি ভাল হিচাপে পোৱা যায়। আৰু ফ্ল'ৰ এটা আছে, ছেকেণ্ড ফ্ল'ৰ এটা, ফাৰ্ষ্ট ফ্ল'ৰৰ আমাৰ ৰেণ্টটো হয় 50,000। আচ্ছা, আৰু ছেকেণ্ড ফ্ল'ৰ যিটো লোৱা যায় সেইটো 60,000 ৰেণ্টটো। মানে ছেকেণ্ড ফ্ল'ৰটো মানে গোটেইখিনি যদি ল'ব বিচাৰে 60,000 অকল ভৱন চাৰ্জটো আহি যায়। ভৱন চাৰ্জৰ লগত আমি ইউটেনচিল, টেবুল, চেয়াৰ, পানী, জেনেৰেটৰ গোটেইখিনি দিয়া যায়। আচ্ছা, যদি দুটা যদি একেলগে ল'ব বিচাৰে, দুটা একেলগে সাধাৰণতে ল'ব পাৰে, 1,00,000 টকাৰ ভিতৰতে আহি যায় দুটা ল'ব লাগে। মানুহ বেছি হ'লে দুটা একেলগে লোৱা যায়। আচ্ছা, মানে ছেকেণ্ড ফ্ল'ৰ আৰু থাৰ্ড ফ্ল'ৰ, ফাৰ্ষ্ট ফ্ল'ৰ এণ্ড ছেকেণ্ড ফ্ল'ৰ দুটা ল'লে ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ 1,00,000 টকাৰ ভিতৰতে আহি যায়। তো আপোনালোকৰ অপশ্যন আছে, যদি এটা ল'ম বুলি আহিছে তেনেহ'লে 50,000 ভিতৰতে হৈ যাব, আৰু যদি দুটা ল'ম বুলি আহিছে তো অলৰেডি প্ৰাইচখিনি ক'লেই, তো সেইটো হিচাপত আপোনালোকে এবাৰ ফোন কৰিলে গোটেইখিনি পাই যাব ডেছক্ৰিপশ্যনত, আৰু লগতে স্ক্ৰীণত গোটেইখিনি নম্বৰ দিয়া থাকিব। তো এবাৰ ফোন কৰি কিনে আপোনালোকে গোটেই ডিটেইলছখিনি ল'ব পাৰিব। হয়তো আপোনালোকৰ নিজৰ কাৰণে ঠাই নাথাকিব পাৰে, তো আপোনালোকে দাদাই আপোনালোকক সেইখিনি দি আছে ফেচিলিটি, তো এবাৰ কথা পাতিব, গোটেইখিনি আপোনালোকে জানিব। আপোনালোকৰ অকল এইখনেই আছেনে ইয়াৰ উপৰি আৰু বেলেগ কিবা বিভাগ? ইয়াৰ আমাৰ ৰিচৰ্ট এখন আছে, মোৰ ৰিচৰ্ট আছে, এইটো হেৰি আমগাঁৱত হয়, আমাৰ চন্দ্ৰপুৰ ৰোডত আমগাঁও বুলি আছে, বন্দা পাৰ হৈ আমগাঁও আছে এখন ৰিচৰ্ট, ৱেডিং ৰিচৰ্ট, তাতো মেইনলি বিয়া বাৰু হয়। তাৰে পেকেজটো হিচাপে গোটেইখিনি পেকেজ থাকে, পেণ্ডেল চেণ্ডেল গোটেইখিনি আমি বনাই দিওঁ।
ডেকোরেশ্যনটো আমি কৰাই দিওঁ মানুহ লগাই পেলাই, তাৰে প্ৰাইচটো 2 লাখৰ পৰা 3 লাখ টকাৰ ভিতৰত থাকে। আৰু যদি কেটাৰিং লোৱা যায় তাতো সেনেকুৱা 1000 ৱান ৱাৰ্ছ। আৰু যদি কেটাৰিং লোৱা যায় তেতিয়াহ'লে আমাৰ হোল ৰেণ্টটো আমি নলওঁ। আৰু যদি আপোনালোকৰ আমগাঁৱৰ ৰিচৰ্টটোত যদি কোনোবা যদি বেলেগে ধৰি লওক ইভেণ্টৰ কাৰণে যদি মানে ইভেণ্ট মেনেজমেণ্ট আনি কেনে যদি বেলেগ যদি কৰিব পাৰে তাৰ কাৰণে আমি হোল চাৰ্জটো লোৱা যায়। হোল চাৰ্জ মিনিমাম তাতে 1,20,000 টকা লোৱা যায় হোল চাৰ্জ। তো সেইটো আপোনালোকক আমি ভিডিঅ' দেখাম। তো তাৰ ভিডিঅ' আপোনালোকক দেখাই আছো কেনেকুৱা ধৰণৰ কি কি ৰিচৰ্টখন আপোনালোকে যদি গৈছে তেনেহ'লে আপোনালোকে নিশ্চয় গম পাব। আৰু যদি যোৱা নাই তাত যদি চাব বিচাৰিছে তো নেক্সট ভিডিঅ' আমি তাতে বনাম বুলি ভাবি আছো। আপোনালোকক সেইখিনি ডিটেইলছখিনি আমি গোটেইখিনি দিম দাদা থাকিব। তো আজিলৈ এইখিনি আছিল, বাকী আপোনালোকক ভিতৰখিনি দেখাই আছো আৰু আপোনালোকক অলৰেডিয়ে কৈছোৱেই যে গেষ্ট হাউচৰ পৰা আৰম্ভ কৰি গোটেইখিনি ইয়াতে আছে। তো বাকী আপোনালোক দেখাই আছো, চাই থাকিব।